Hello viewers সকল MDS TV এটা নতুন খণ্ডলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছো আজি ভিডিঅ'টোত মই লৈ আহিছো ঠাণ্ডা ঠাণ্ডা কলা জামুনৰ চৰবতৰ ৰেচিপি এই চৰবতটো সাগে আপোনালোকে নিশ্চয় বহুতে বনাই খাইছে তথাপিতো যি সকলে বনাই খোৱা নাই তেওঁলোকো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব বহুত ভাল লাগে খাবলৈ কলা জামুন খোৱাৰ বহুতো উপকাৰিতা আছে কাৰণ কলা জামুনত থকা বিভিন্ন ধৰণৰ ভিটামিন মিনাৰেল এন্টিঅক্সিডেন্ট আৰু ফাইবাৰে আমাৰ দেহত বিভিন্ন ধৰণৰ ৰোগ যেনে কেন্সাৰ ডায়াবেটিস আৰু হাৰ্ট ডিজিজ হোৱাৰ সম্ভাৱনাবোৰ কমাই দিয়ে গতিকে প্ৰচুৰ পৰিমাণে আপোনালোকে গৰম দিনত কলা জামুন খোৱা অভ্যাস কৰিব নিশ্চয় আপোনালোকক বেনিফিট পাব তেতে আৰু দেৰি কৰি ভিডিঅ'টো আৰম্ভ কৰো আহক দুগিলাছৰ জোখৰ জামুকৰ চৰবত বনাবলৈ মই 19-20 মান জামুক এদৰে গুটিৰ পৰা গুছাই লৈছো চাট মছলা লৈছো আইচ কিউবছ লৈছো 4 পিচ মান কলা নিমখ লৈছো আৰু চেনি লৈছো চেনিটো অপচনাল হয় জামুকটো যদি বেছি মিঠা হয় চেনি এড নকৰিলেও হৈ যাব এতিয়া মই মিক্সাৰ জাৰ এটা জামুকখিনি দি লৈছো পানী মই 1.5 গিলাছ এড কৰিছো কলা নিমখ এচামুচ দি দিছো লগতে চেনি এচামুচ দিছো আৰু ঠাণ্ডা হ'বৰ কাৰণে আইচ কিউবছ দি দিছো এইদৰে মই 5-6 মিনিট মান ব্লেন্ড কৰি 5-6 মিনিটৰ পিছত দেখা পাইছে ভালদৰে ব্লেন্ড হৈ গৈছে এতিয়া মই গ্লাছ দুটা লৈ পেলাই তাত প্ৰথমে চাট মছলা অলপ দি লৈছো এতিয়া মই চৰবতখিনি বাকি লৈছো গাৰ্নিশ কৰিবৰ কাৰণে আকৌ অলপ চাট মছলা দি দিছো ওপৰত ঠাণ্ডা হ'বৰ কাৰণে আৰু বৰফ এপিচ দি দিছো লগতে জামুন দুটা এদৰে লগাই ভালদৰে গাৰ্নিশ কৰি লৈছো হৈ গ'ল আমাৰ ঠাণ্ডা ঠাণ্ডা চৰবত ৰেডি এদৰে আপোনালোকে ঘৰত খোৱাৰ লগে লগে গৰমত আলহীকো খুৱাবচোন বিৰাটে ভাল পাব আশা কৰো আজি ভিডিঅ'টো চাই ভাল পালে আৰু যি সকলে এতিয়ালৈকে ট্ৰাই কৰা নাই এই চৰবতটো তেওঁলোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব ৰেচিপিটো যদি ভাল পালে তেন্তে লাইক আৰু কমেন্ট কৰি দিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে সকলো ভিডিঅ' নটিফিকেশ্যন পাই থাকে আৰু আমাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজতো আমাক ফলো কৰি ল'ব আমাৰ সকলোবিলাক আপডেট পাই থাকিবৰ কাৰণে তেন্তে আজিলৈ আহিছো আকৌ লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই